দেশৰ ৰাজহুৱা খণ্ডৰ বৃহৎ উদ্যোগ নুমলীগড় শোধনাগাৰৰ ধনৰ বৰপেৰা লুণ্ঠন কৰাৰ বাবে উঠি পৰি লাগিছে শোধনাগাৰটোৰ স্বয়ং প্ৰশাসনীয় মুৰব্বী। অভিযোগ অনুসৰি নুমলীগড় শোধনাগাৰৰ পৰিচালন সঞ্চালক এছ কে বৰুৱাই বিগত কেইবা বৰ্ষত বিভিন্ন অজুহাত দেখুৱাই কুটিৰ ঘৰত হৰলুকি কৰিছে এন আৰ এলৰ লাভাংশ। পৰিচালন সঞ্চালক এছ কে বৰুৱাই সংঘটিত কৰা এই ধন হৰলুকিৰ বহুকেইটা ঘটনা পোহৰলৈ আহিল গোলাঘাটৰ এক আৰ টি আইৰ তথ্যত। অভিযোগ এক, এম ডি এছ কে বৰুৱাই আবাস ভাট্টাৰ নামত নীতি বৰ্হিভূতভাৱে আহৰণ কৰিছে তিনিটাকৈ আবাসৰ ধন। এন আৰ এলৰ নগৰাঞ্চলৰ ই ৱান নম্বৰৰ বিলাসী আবাসটোৰ নামত প্ৰতিমাহে জি এছ টি সহ 63,000 টকা এন আৰ এলৰ পৰা আদায় কৰি আহিছে এম ডি এছ কে বৰুৱাই। অনুৰূপ ধৰণে গুৱাহাটী আৰু দিল্লীত এম ডি এছ কে বৰুৱাই বিলাসী আবাস ভাড়াত লোৱা দেখুৱাই বৃহৎ অংকৰ ধনৰ অনিয়মেৰে আত্মসাত কৰিছে এন আৰ এলৰ পৰা। অভিযোগ দুই, এম ডি এছ কে বৰুৱাই নিজৰ আবাস মেৰামতি কৰাৰ নামত ভুৱা বিলৰ অনুমোদন কৰাই এন আৰ এলৰ পৰা সৰকালে বৃহৎ অংকৰ ধন। প্ৰাপ্ত তথ্য অনুসৰি এম ডি এছ কে বৰুৱাৰ বিলাসী ই ৱান নম্বৰৰ আবাসটোৰ বিগত বহু বছৰ ধৰি মেৰামতিয়ে হোৱা নাই। অভিযোগ তিনি, নুমলীগড় শোধনাগাৰৰ লাভাংশ বক্ৰ পথেৰে লুণ্ঠন। আৰ টি আইৰ তথ্য অনুসৰি এম ডি এছ কে বৰুৱাই যোৱা দুবছৰত দেশৰ বাহিৰে ভিতৰে প্ৰায় 200টা ভ্ৰমণসূচীৰ বিনিময়ত এন আৰ এলৰ পৰা আদায় কৰিছে 67,00,000 টকাৰ ধন। এম ডি এছ কে বৰুৱাৰ নামত এন আৰ এলে মঞ্জুৰ কৰা বিলাসী টয়োটা কৰলা গাড়ীখন চালকসহ ব্যৱহাৰ কৰে পৰিয়ালৰ অন্য লোকে, যাৰ বাবে নীতি বৰ্হিভূতভাৱে এম ডি এছ কে বৰুৱাই এন আৰ এলৰ পৰা এখন ফৰ্চুনাৰ আৰু আন এখন স্কৰ্পিঅ' গাড়ীৰ নামতো বিল আদায় কৰি আহিছে দীৰ্ঘদিন ধৰি। এই সকলো অনিয়মৰ সমৰ্থন কৰি এন আৰ এলৰ তদানীন্তন মুখ্য মহাপ্ৰবন্ধক পি কে তালুকদাৰে অংশ ভগাইছিল এম ডি এছ কে বৰুৱাৰে বুলি। নুমলীগড় শোধনাগাৰৰ এইসমূহ অতি গোপন অভিসন্ধি আৰু নিৰ্লজ্জ কথাবোৰ এটা এটাকৈ পোহৰলৈ আহিল আৰ টি আইৰ তথ্যত। কিন্তু পৰিতাপৰ কথা যে আৰ টি আইৰ নিয়ম ভংগ কৰি ইয়াতকৈও ভয়ংকৰ আৰু ধন লুণ্ঠনৰ বহু পৃষ্ঠাই লুকুৱাই ৰাখিলে এন আৰ এলৰ এম ডি এছ কে বৰুৱাই, যাৰ বিষয়ে বিশদভাৱে উল্লেখ কৰি গোলাঘাট সদৰ থানাত এক এজাহাৰ দাখিল কৰিছে জ্যেষ্ঠ সাংবাদিক অপূৰ্ব পল্লৱ গোস্বামীয়ে। শ্বহীদৰ কেঁচা তেজৰ বিনিময়ত প্ৰতিষ্ঠা হোৱা নুমলীগড় শোধনাগাৰৰ পৰিচালন সঞ্চালকৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। অভিযোগ অনুসৰি ই ৱান নম্বৰৰ এই যিটো আবাস, এই আবাসটোৱেই হৈছে পৰিচালন সঞ্চালক এছ কে বৰুৱাৰ আবাস, আৰু এই আবাসটোৰ মেৰামতিৰ নামত 60,00,000 টকা আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰি পৰিৱেশ কৰ্মী তথা জ্যেষ্ঠ সাংবাদিক অপূৰ্ব পল্লৱ গোস্বামীয়ে গোচৰ তৰিছে গোলাঘাটৰ থানাত। কিন্তু এই পৰ্যন্ত আমি লাভ কৰা তথ্য অনুসৰি সেই গোচৰৰ এই পৰ্যন্ত গোচৰ ৰুজু কৰা নাই। আৰক্ষীয়ে গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে নুমলীগড় শোধনাগাৰৰ পৰিচালন সঞ্চালক এছ কে বৰুৱাৰ নীতি বহিৰ্ভূত আৰু অনিয়মৰ এই বৃহৎ গোচৰটো। কিহৰ ভয়ত গোচৰ ৰুজু কৰা নাই গোলাঘাট আৰক্ষীয়ে? এন আৰ এলৰ ৰাজহুৱা ধন লুণ্ঠন কৰাৰ অভিযোগ উত্থাপন কৰি দাখিল কৰা এজাহাৰখন বিগত 5টা দিনত ৰুজু কৰিবলৈ সময় নোপোৱা গোলাঘাট আৰক্ষীক এতিয়া সন্দেহৰ চকুৰে চাইছে জিলাখনৰ দল সংগঠনসমূহে। এতিয়া প্ৰশ্ন হয়, দুৰ্নীতিৰ শূন্য সহনশীল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে এন আৰ এলৰ ধন লুণ্ঠনৰ গোচৰটো ন্যায়পালিকাৰ সন্মুখলৈ আনিবনে? ভিডিঅ' জাৰ্নেলিষ্ট অমৰ আৰু অংকুৰৰ সৈতে সাৰংগ থামলি আৰু ৰাজীৱ বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।